কথাটো হল এই ছোৱালীজনী তাই বেলেগৰ ছোৱালী ন, বেলেগৰ ছোৱালী ঠিকে আছে, আপুনি ভালৰ কাৰণে দেখিছে, মই কৈ আছো মোক আপনি কেনেকৈ আইনমতে নোৱাৰে, গতিকে আপুনি মৰমতে ৰাখিছে, এইটো বেলেগ কথা, মৰমতে ৰাখিলেও আপুনি ওপৰত যে কোনো আছে কোৰ্টৰ পৰা আপুনি পাৰ্মিশ্যন ল'ব, গতিকে আপুনি এনেকৈ ছোৱালীজনী ৰাখিব নোৱাৰে, আৰু আমি ইনফৰমেশ্যন পোৱা মতে ছোৱালীজনীক আপুনি মদৰ বেপাৰটো লগাই আছে, গতিকে ঠিকে আছে ন, নিবিকে আমি ইনফৰমেশ্যনটো পাইছোঁ, ইনফৰমেশ্যন পাইছোঁ, গতিকে আমি সেইটো ভালকৈ চালি জাৰি চাম, তাৰ কাৰণে আমি ছোৱালীজনী এতিয়া লৈ যাম, আপুনি আপোনাক য'ত যাব দিয়ে আপোনাক এড্ৰেছ পাতি দি যাম, আপুনি যা আপুনি যা।